অন্য এক পাকিস্তানলৈ পৰ্যবেক্ষিত হ'ব নেকি কানাডা? খালিস্তানী সন্ত্ৰাসবাদীৰ পুতলাত পৰিণত হৈছে নেকি জাষ্টিন ট্ৰুডো চৰকাৰ? খালিস্তানী হৰদীপ সিং নিজৰ হত্যাক লৈ জাষ্টিন ট্ৰুডো চৰকাৰে ভাৰতৰ সৈতে যেনে আচৰণ কৰিবলৈ লৈছে তাৰ পৰা তেনে সন্দেহ গাঢ়তৰ হৈ পৰিছে। অকল সেয়াই নহয়, পাক চোৰাংচোৱা সংস্থা ইণ্টাৰ চাৰ্ভিচেছ ইণ্টেলিজেন্স তথা আই এছ আই কানাডাত চলাই আছে ভাৰত বিৰোধী কেম্পেইন। আই এছ আই ছ'চিয়েল মিডিয়াৰ জৰিয়তে এই কেম্পেইন তীব্ৰতৰ কৰি তুলিছে। খালিস্তানী হৰদীপ সিং নিজৰৰ মৃত্যুৰ বাবে ভাৰতক দায়ী কৰি আই এছ আই কেম্পেইন চলাই থকা টুইটাৰৰ টুল কিট পোহৰলৈ আহিছে। খালিস্তানী হৰদীপ সিং নিজৰৰ মৃত্যু কেন্দ্ৰ কৰি ভাৰত আৰু কানাডাৰ মাজত অৱনতি ঘটা দ্বিপাক্ষিক সম্পৰ্কক লৈ পাকিস্তানত বহু হেশ্বটেগ আৰু কীৱৰ্ডছ ট্ৰেণ্ডিঙত আছে। 18 জুনত খালিস্তানী হৰদীপ সিং নিজৰক কানাডাৰ এটা গুৰুদ্বাৰৰ সন্মুখত গুলীয়াই হত্যা কৰা হৈছে। তাকে লৈ পাকিস্তানত কানাডা, শিখ আৰু কানেডিয়ান পি এম কীৱৰ্ডছ কেইটা ট্ৰেণ্ডিঙত আছে। অকল সেয়াই নহয়, খালিস্তানী নিজৰৰ মৃত্যুক লৈ পাকিস্তানৰ পি পি পিৰ অধ্যক্ষ বিলাৱল আলী জৰদাৰী আৰু পাক বিদেশ সচিব চাইৰাছ কাজীয়ে ভাৰতক সমালোচনা কৰিছে। লক্ষণীয় যে ভাৰতীয় কূটনৈতিক বিষয়া এজনক কানাডাই বহিষ্কাৰ কৰাৰ পিছতে পাকিস্তানৰ ছ'চিয়েল মিডিয়াত এই ট্ৰেণ্ডিংসমূহ পৰিলক্ষিত হৈছে। এই ট্ৰেণ্ডিংসমূহ চলাই থকা একাউণ্টবোৰ খোলা হৈছিল আগষ্ট মাহত আৰু এই একাউণ্টবোৰ ফ'লৱাৰ্ছো নাই আৰু ফ'লোৱিংছো নাই। খাবলৈ লোৱা পাকিস্তানত হাহাকাৰৰ অন্ত নাই, কিন্তু ভাৰত বিৰোধী প্ৰপাগণ্ডা চলাবলৈ নেৰে দেশখনৰ চোৰাংচোৱা সংস্থা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অন্য এক পাকিস্তানলৈ পৰ্যবেক্ষিত হ'ব নেকি কানাডা? খালিস্তানী সন্ত্ৰাসবাদীৰ পুতলাত পৰিণত হৈছে নেকি জাষ্টিন ট্ৰুডো চৰকাৰ? খালিস্তানী হৰদীপ সিং নিজৰৰ হত্যাক লৈ জাষ্টিন ট্ৰুডো চৰকাৰে ভাৰতৰ সৈতে যেনে আচৰণ কৰিবলৈ লৈছে তাৰ পৰা তেনে সন্দেহ গাঢ়তৰ হৈ পৰিছে। অকল সেয়াই নহয়, পাক চোৰাংচোৱা সংস্থা ইণ্টাৰ চাৰ্ভিচেছ ইণ্টেলিজেন্স তথা আই এছ আই কানাডাত চলাই আছে ভাৰত বিৰোধী কেম্পেইন। আই এছ আই ছ'চিয়েল মিডিয়াৰ জৰিয়তে এই কেম্পেইন তীব্ৰতৰ কৰি তুলিছে। খালিস্তানী হৰদীপ সিং নিজৰৰ মৃত্যুৰ বাবে ভাৰতক দায়ী কৰি আই এছ আই কেম্পেইন চলাই থকা টুইটাৰৰ টুল কিট পোহৰলৈ আহিছে। খালিস্তানী হৰদীপ সিং নিজৰৰ মৃত্যু কেন্দ্ৰ কৰি ভাৰত আৰু কানাডাৰ মাজত অৱনতি ঘটা দ্বিপাক্ষিক সম্পৰ্কক লৈ পাকিস্তানত বহু হেশ্বটেগ আৰু কীৱৰ্ডছ ট্ৰেণ্ডিঙত আছে। 18 জুনত খালিস্তানী হৰদীপ সিং নিজৰক কানাডাৰ এটা গুৰুদ্বাৰৰ সন্মুখত গুলীয়াই হত্যা কৰা হৈছে। তাকে লৈ পাকিস্তানত কানাডা, শিখ আৰু কানেডিয়ান পি এম কীৱৰ্ডছ কেইটা ট্ৰেণ্ডিঙত আছে। অকল সেয়াই নহয়, খালিস্তানী নিজৰৰ মৃত্যুক লৈ পাকিস্তানৰ পি পি পিৰ অধ্যক্ষ বিলাৱল আলী জৰদাৰী আৰু পাক বিদেশ সচিব চাইৰাছ কাজীয়ে ভাৰতক সমালোচনা কৰিছে। লক্ষণীয় যে ভাৰতীয় কূটনৈতিক বিষয়া এজনক কানাডাই বহিষ্কাৰ কৰাৰ পিছতে পাকিস্তানৰ ছ'চিয়েল মিডিয়াত এই ট্ৰেণ্ডিংসমূহ পৰিলক্ষিত হৈছে। ট্ৰেণ্ডিংসমূহ চলাই থকা একাউণ্টবোৰ খোলা হৈছিল আগষ্ট মাহত আৰু এই একাউণ্টবোৰ ফ'লোৱাৰ্ছো নাই আৰু ফ'লোৱিংছো নাই। খাবলৈ লোৱা পাকিস্তানত হাহাকাৰৰ অন্ত নাই, কিন্তু ভাৰত বিৰোধী প্ৰপাগণ্ডা চলাবলৈ নেৰে দেশখনৰ চোৰাংচোৱা সংস্থা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।